ৱেলকম টু আৱাৰ য়ুটুব চেনেল এজু ওড়িয়া হব আম টুব চেনেল এজু ওড়িয়া হব কু সমসক স্বাগত কৰোঁ আলোচনা কৰিব প্ৰখ্যত গাল্পিক ওপন্যাস হ'লে সেইধাৰি জনে উপন্যাস ঔপন্যাসিক গাল্পিক সাহিত্যিক অটে তো প্ৰখ্যাত উপন্যাসটি অলশীল হ'ল ত'লে আমি নীলশৈল আলোচনা কৰিব পূৰ্বৰ যি প্ৰখ্যত ঔপন্যাসিক অঁ তয়ে কিছু জাতি ৰখিবা ত'লে দেখন্তু কি নীলশৈল উপন্যাসৰ ক'ৰ ঔপন্যাসিক হ'ল সুৰেন্দ্ৰ মাহতি তন্ম হৈছিল একৈশ মাই ঊনৈছশ বাইশ মচহাৰে এটা তৃত্যু হৈছিল একৈশ ডিচেম্বৰ ঊনৈছশ নব্বৈ মচাৰে হ'ল ত'লে যুৰেন্দ্ৰ মাহী অঁ ତାଙ୍କ ପ୍ରଥମ ଗପ ତାକୁ ମଧ୍ୟ ଆମେ ଟିକିଏ ଦେଖିଦେବା ହେଲା ସୁରେନ୍ଦ୍ର ମହାନ୍ତିଙ୍କ ପ୍ରଥମ ଗପର ନାଁ ହେଉଛି ବନ୍ଦୀ ଯାହାକି ଉତ୍କଳ ସାହିତ୍ୟ ପତ୍ରିକାରେ ଆସିଥିଲା ତାଙ୍କ ଦ୍ୱିତୀୟ ଗପ ହେଉଛି ମଣିଷ ଓ ଅର୍ଥନୀତି ଯାହାକି ସଚିଦା କ'ଣ ସଚିରା ରାଉତରାୟଙ୍କ ଦ୍ୱାରା ପତ୍ରିକାରେ ସମ୍ପାଦିତ ହୋଇଥିବା ଆରତୀ ପତ୍ରିକାରେ ଆସିଥିଲା ହେଲା ତାହେଲେ ଆମେ ଦେଖିବା କି ଯେଉଁ ଉପନ୍ୟାସିକ ନୀଳ କ'ଣ सुरेंद्र महा अंतन्यास हो नीशिळ हा ता क्यों उपन्यास अटे औपन्यासिक सुरेंद्र द्वारा रचित उपन्यास एक काळजी उपन्यास अटे नीशिळ हा ओडीशार एक गौरवमय अतीत ओ तारहीमान रक्षा राजा रामचंद्र देव संघर्षमय जीवन रक्षा र कथा हे उपन्यास वस्तु अटे ତାହେଲେ ଯଦି ଆମେ ତାଙ୍କର ଚିତ୍ର ନୀଳଶୀଳ ଉପନ୍ୟାସକୁ ଆଲୋଚନା କରିବା ଆମେ ପ୍ରଥମରୁ ଦେଖିବା ସେଥିରେ କେଉଁ କେଉଁ ଚରିତ୍ର ଗୁଡ଼ାକ ରହିଥିଲେ ସେଥିରେ ଥିବା ମୁଖ୍ୟ ଚରିତ୍ର ଗୁଡ଼ାକ ହେଲେ ରାଜା ରାମଚନ୍ଦ୍ର ଦେବ ପାଟରାଣୀ ଲଲିତା ମହାଦେ ଭାଗୀରଥି କୁମାର ସରଦେଇ ରିଜିଆ ଜଗୁଲି ସେନାପତି ବେଣୁଧର ଭ୍ରମରବର তকি রাজগুরু রাজগুর লক্ষ্মীপরমগু এবং চাঁদ হল তারপরে আমি আগে যা উপন্যাস কথা কথাবস্তু আড়াবস্তু দে কণ তাকু আজি আমি দেখি রখবা তাহলে দেখ যে উপন্যাসটি অনেক নীলশৈল তাহা ওড়িশার আধ্যাত্মিক এবং সাংস্কৃতিক ইতিহাস নেকি রচিত অটে ଓଡ଼ିଶାର ଆଧ୍ୟାତ୍ମିକ ଓ ସାଂସ୍କୃତିକ ଇତିହାସରେ ଶ୍ରୀଜଗନ୍ନାଥଙ୍କ ସ୍ଥାନ ସର୍ବବିଧିତ ଏହା ସମସ୍ତେ ଜାଣିଛୁଁ ହେଲା ତ ତାଙ୍କ ଯେଉଁ ଉପନ୍ୟାସ ଗୋଟେ ନୀଳଶୀଳ ସେଥିରେ ଶ୍ରୀଜଗନ୍ନାଥଙ୍କ ବିଷୟରେ ମଧ୍ୟ କ'ଣ ଲେଖା ହେଇଛି ତାହେଲେ ଯେଉଁ ଉପନ୍ୟାସ ଅଛି ନୀଳଶୀଳ ହେଲା ତାହା ହେଉଛି ପ୍ରଥମ କ'ଣ ପ୍ରଥମ ଭାଗ ଜଗନ୍ନାଥଙ୍କ କ'ଣ

কোনো নিৰ্দিষ্ট ধৰ্ম মতবাদ বা সম্প্ৰদায়ৰ পৰিশ্ৰম মধ্যৰে জগন্নাথ আবদ্ধ নুহেঁতে তকি খা ভাল ভাৱেৰে জানি ৰখি থাকিল হেল ত'লে দেখ তকি খা কটক নায়ব নাজিম হৈ আচাৰ পৰঠাৰ চাহুৰা যে ওড়িয় ইষ্ট জগন্নাথ কণ কৰিব গাদিচ্যুত কৰি ৰখিবা হেল সে ঠিক বুঝি যে জগন্নাথ কু গাদ্যুত করলে ওড়িয়া জাতি কোণ হব তলক আসি যা তো সে জগন্নাথ কোণ কপরাজ ওড়িয়া জাতির আত্মা এবং ওড়িয়াঙ্ একত্বর প্রতীক বলে জি তাপরে কোণ কাল তৃতীয় অনঙ্গ ভীম দেব যেত সময় আসিল তৃতীয় অনঙ্গ ভীম जो देव लेला तृतीय अनंगभीम देव सम जेव्हा सरगला तपर ठारगन्नाथ ही ओडीशार राजा लेला खोर्धा राजा केवळ प्रतिनिधित्व रूपे कार्य तुलावले त्या देख जे प्रथमे ओशाक आक्रमण होला हला से ते से आक्रमण सेनापती वेणुब्रमराव बरं विश्वासघातकता जगू राजा बंदी होईल हा परतबेल राजा कण आहेत বন্দীৰু মুকুৰিলে হেল বন্দী বন্দীৰু যেতিয়া ক' হ'লে মুকুলে তাৰপৰা পৰে ক' কলে ৰাজা তকী খাংক ৰাজা ক' কলে তকি খাংৰ যি ভা ভগিনী ৰিজিংক বাহিং যেতিবলৈ জা কণ তকি খা জে মুছলমান যেতিবলৈ জে ৰাজা মুছলমানৰ ভৌণীক বিবাহ কলে তাৰপৰা ক' কলে সেই মুছলমান ধৰ্মক গ্ৰহণ কলে সেইবিলাক ৰাজা যি ৰাজা ৰামচন্দ্ৰ দেৱ ছিলে হ'ল তা হাফিজ খাদৰৰে কণ হ'ল পৰিৱৰ্তন হ'ল ত'লে নীলশৈল উপন্যাসৰ বিষয়বস্তু যদি আপোনাক বিষয়টো ভাল লাগিল নিশ্চিতভাৱে চানেল কু লাইকসক্ৰাইব কৰে